কৃষ্ণৰ পৰা হক দুখ ভয় শংকা উৎপন্ন হয়। কৃষ্ণহীন সাধুসকল ভয় শংকা হক দুখৰ পৰা মুক্ত। ধৰ্মপদ 216। ভাল লগা, প্ৰিয়, প্ৰেম, প্ৰতিক্ৰিয়া, কামভাৱ আৰু শৃংগাৰ ৰসত কাম চৰিতাৰ্থৰ বাবে মনত চৰম তৃষ্ণাৰ উদয় হয়। শৃংগাৰ ৰতি তৃষ্ণা পৰম তৃষ্ণা, তৃষ্ণাৰ পৰাই চৰম হক দুখ ভয় আৰু অশান্তিমূলক চিন্তা আৰু উদ্বিগ্নতাবোৰ উৎপন্ন হয়। বাৰে বাৰে স্পৃহা জাগে, লোভ জাগে, অতৃপ্ত কামনা বাসনাবোৰ জাগ্ৰত হয়। তৃষ্ণাই দুখৰ মূল বীজ। তৃষ্ণাবিহীন প্ৰজ্ঞানসকলৰ কোনো শোক নাই, দুখ নাই, কোনো ভয় নাই, কোনো অনুতাপ নাই, কোনো অশান্তিও নাই। তেনে প্ৰেমমুক্ত কাম তৃষ্ণ ভাৱবিহীন বৈৰাগী সদায় বিপদমুক্ত, ভয়হীন, সুখহীন, চিৰশান্ত, প্ৰশান্ত। ধৰ্মপদ 216। তন্হায় জায়তে শোক, তন্হায় জায়তে ভয়ং, তন্হায় বিপমুক্তস্য নক্ষী শোক কুত ভয়ং। ধৰ্মপদ 216।